গুৱাহাটীৰ অলিয়ে গলিয়ে ঘূৰিছে ৰহস্যময় ৰমণী। ভুৱন ভুলোৱা হাঁহি শিৰশিৰণি তুলিব পৰা এটা চকু টিপিৰেই চিকাৰ ধৰে ললনাই। চলনাময়ীৰ চিকাৰ হলে হেৰুৱাব সৰ্বস্ব। মধুচক্ৰৰ পাকৈত চিকাৰী সেইসকল ৰমণী। সেই চিকাৰীৰ লক্ষ্য হ'ব পাৰে যুৱক আদহীয়াৰ পৰা বৃদ্ধ পৰ্যন্ত। এই চিকাৰীৰ বিচৰণৰ সময় আৰু স্থান সৰ্বেক্ষণ সৰ্বত্ৰ বুলিলেও অত্যধিক নহয়। এই ললনা চক্ৰৰ পাকত পৰিল এগৰাকী প্ৰাক্তন সেনা। মঙলবাৰে নিশা গণেশগুৰি লোকজনৰ পৰা 40,000 টকা লুটিলে ডকাইতৰ দলটোৱে। তদুপৰি প্ৰাক্তন সেনা জোৱানৰ ATM আৰু অন্য সামগ্ৰীও সৰকাই মহিলা ডকাইতৰ দলটোৱে। অৱশ্যে ভুক্তভোগীয়ে লগে লগে আৰক্ষীক অৱগত কৰাত দিছপুৰ আৰক্ষীয়ে তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰে জোনমণি বেগম আৰু চাহিদা খাতুনক। আনহাতে এই ডকাইতৰ দলটোৰ আন পূজা দাস নামৰ এগৰাকী যুৱতী সম্প্ৰতি পলাতক অৱস্থাত। ইতিমধ্যে ভুক্তভোগীয়ে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে। গুৱাহাটীত মহিলা ডকাইত এয়াই প্ৰথম নহয়। মধুচক্ৰ দেহ ব্যৱসায় আদিৰ জৰিয়তে মহিলা লুটপাত চলোৱাৰ উদাহৰণ পূৰ্বেও আছে। এনেধৰণৰ চক্ৰৰে মধ্যভোগী পুৰুষ মহিলা জড়িত থকাৰো উদাহৰণ নথকা নহয়। ধৃত ৰমণীদ্বয়ৰ পৰা আৰক্ষীয়ে দুষ্টচক্ৰটোৰ ভিতৰুৱা খবৰ লাভ কৰাৰ সম্ভাৱনা নথকা নহয়। ফ্ৰিডে জাৰ্নেলিষ্ট পংকজৰ সৈতে বপিতা গগৰ ৰিপৰ্ট, প্ৰাগ নিউজ।